আজি মই লৈ আনিছোঁ এটা সৰু সিম্পল ৰেচিপি, ঔটেঙাৰ লগত মাছৰ জোল। প্ৰথমে মই তেলত মাছকেইপি ভাজি ল'লোঁ। এয়া চাওক, মই ঔটেঙা ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'লোঁ আৰু এয়া চাওক মাছকেইপিচ হৈ গ'ল ধুনীয়াকৈ ৰঙাকৈ ভাজি ল'লোঁ। আৰু এই মাছৰ তেলখিনিতে মই পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'লোঁ। পিঁয়াজৰ লগতে দি দিলোঁ নহৰু, এইখিনিও আপোনালোকে ভালকৈ ৰঙচুৱালৈকে ভাজি ল'ব। আৰু লগতে আলু দি দিছোঁ, আলুখিনি আপোনালোকে এইখিনিও অলপ সিজালৈকে ভালকৈ এনেকৈ ভাজি থাকিব। জলকীয়া তিনিটা দি দিছোঁ, কাটি থোৱা ঔটেঙাখিনি ইয়াত দি দিলোঁ। এতিয়া পৰিমাণ অনুসৰি নিমখ দিলোঁ, অলপ দি দিলোঁ হালধি, নিমখ হালধি গোটেইখিনি ভালকৈ মিক্স কৰি ভাজি ল'লোঁ। ভাজি থোৱা মাছকেইপিচ দি দিলোঁ আৰু গোটেইখিনি মই ভালকৈ ভাজি লোৱাৰ পিছত এয়া পানী দি দিলোঁ। আৰু এতিয়া গোটেইখিনি পানী দিয়াৰ পিছত মই 15 মিনিটমানৰ কাৰণে ঢাকি থ'ম। ঢাকি থোৱাৰ পিছত আকৌ এয়া চাওক উলিয়ালোঁ। এয়া বহুত সোনকালে হৈ গ'ল আৰু সিজিবলৈতো বেছি সময় নালাগে, কাৰণ মই আগতে সিজাই ৰাখিছিলোঁ নহয় জানো। আৰু এয়া চাওক খাবলৈ সঁচাকৈ বহুত সোৱাদ লগা হৈছিল জানেনে। আৰু শেষত মই এয়া মান ধনিয়া দি দিছিলোঁ, আপোনালোকে এনেকৈ দিবও পাৰে, মান ধনিয়া নাথাকিলে নিদিলেও হ'ব। আৰু একেবাৰে চিম্পল এটা ঘৰুৱা ৰেচিপি হয়, আপোনালোকে এনেকৈ বনাই খাই চাব। আৰু যিসকলে বনাই খাইছে ইয়াৰ সোৱাদটো গম পাইছে চাগে, আৰু যিসকলে বনাই নাই খোৱা প্লিজ এবাৰ বনাই খাই চাব দেই।